চাব পাৰে এই ভাৰ্গৱ ইমান দিনৰ পাছত। হেল্লো গাইজ, মোৰ ফেভৰেট পাৰ্চন বুলি ক'ব নোৱাৰি, মোৰ হেডাৰ এইটো ভাল লাগিছে, বহুত ভাল লাগিছে তিনিচুকীয়া আহি কিনে। মই কেতিয়াও নাহোৱে মানে তিনিচুকীয়া, এই পগলা দিলে কথা মই লাষ্ট সপ্তাহত আহিছিলোঁ, কিন্তু আমি কেলৈ সোমাইছোঁ ন ভিতৰত, পইচা চইচা নাই কেলা, কৃষ্ণ কৃষ্ণ নো কেলা চেলা গাইজ, অনলি পিয়ৰ ব্লগ, নন ভেজিটেৰিয়ান গাইজ, অ' চৰি ভেজিটেৰিয়ান গাইজ। আমি আকৌ গৈ আছোঁ এতিয়া আৰবান ধাবা, অঁ আজি গৈয়ে আছোঁ আকৌ, আমি বাইকখন ওলাম আৰু আমি আমাৰ চালিয়া এইখন হায়াবুছাখন। গাইজ গাইজে কৈ থাকোঁ যে সকল মই কিবা এটা ডাইলগ দিয়াবি, নাযায় কেলে, অঁ নাযায় কেলে, লাজে লাগিছে, ভালে আছে ইমানো বেয়া নহয়, এই এইটো ছোৱালী চাই আছে, বাইকখন উঠাই গৈছোঁ, অঁ বাইকখন, অঁ বাইকখন ভালে আছে, ধুনীয়া আছে, হট চেক্সি বাইক মানে, উঠাচোন উঠা। যদি কিনিব পাৰিব, এইটো 1,00,000 ওচৰা আছে বিক্ৰী হৈ যোৱা, কাৰণ নিয়াবৰ কিমতি কাণৰ দুটাৰ ফুটাত সোমাইছে, এটা সময়ত যদি 10,000 যদি পাৰ হৈ যায় মিউজিয়ামত দেখি পাব, বহুত কিমতি বিক্ৰী হ'ব। গাইজ পানী বটল, অঁ পানী বটল বোলে এইটো কি কয়, পেট্ৰল, অঁ পেট্ৰল, পেট্ৰল লৈ গৈছোঁ, ঠিক আছে পেট্ৰল লৈ গৈছোঁ আমি, দেই কিন্তু আমাৰ সেই ৰাইডাৰ আমাক চেপিব লৈছিলে গাইজ, এই কুকুৰ দেখোন সেইটো কেলা বহুত খেলাইছিলে, এই ইয়াৰ নষ্টেলজিক, বহুত নষ্টেলজিক, অঁ ভাই গাড়ীখন ধুনীয়া লাগিছে, কি আৰু দেখোন চেল্টছ, এইবোৰহে ভাল লাগে ঠাণ্ডা দিনত, সেইটো খাই লোৱা লোৱা গৰম লাগি যাব, বিয়াৰ নিচিনা লাগিছে, পুলিচক দেখাই পলাই যাওঁ বোলা, বোলা অঁ গাড়ীখন পাই লওক গাইছ, অঁ দিয়া দিয়া দিয়া, আমাৰ BS6 কি যে হ'ব, তই এখন লৈ কিনে নেক্সট মান গৈ আছোঁ আমি ৰাইড টু ডিগবৈ, ৰাইড টু ডিগবৈ, কিবা আমাৰ JCB কি খুদাই হৈছে, গাড়ী ৰখি থাকিব গাড়ী, ঐ স্কৰ্পিঅ'খন আমাৰ নহয় জানো, নাই আমাৰ ইয়াতকৈ দামী, অঁ ইয়াতকৈ দামীহে আমাৰ, চৰি পাহৰি গৈছোঁ, আমাৰ ইয়াত আগত আমাৰ মানে ভেহিকেলৰ কমি নাই, আগত আৰু এখন স্কুটি পেলাই, অঁ আমাৰ একদমেই নাই আকৌ ভেহিকেলৰ কমি, এখনো লৈ যাওঁ ন আজি কি কোৱা, এই লৈ যাওঁ বে চব লৈ যাওঁ, এনেই লাইনতে থাকে আমাৰ ঘৰত, থাকে থাকে এখনো লৈয়ে যাওঁ এতিয়া, এনেই পৰি আছে যিহেতু, তাকেই বে ইমান গাড়ী কি কৰিম ন, আমাৰ মানে দামী বাইককেইখন ওলাওঁ, অঁ আমি দামী বাইক ওলাওঁ, চলাই ভাল লাগে, অঁ চলাই ভাল লাগে, অঁ জাজ কৰি লয় ন ফটকে দামী বাইকে চলাওঁ বুলি, কম দামী বহুত জাজ কৰে বে, অঁ দামী বাইকবোৰ ল'লে, কম দামী বাইকখন ওলাইছোঁ আজি, অঁ এইবিলাক আমাৰে ঘৰ গোটেই, এই আমাৰ ঘৰ, এই লেকখনো আমাৰে আছিলে যোৱা জনমত,
এই দোকানখন চাব পাৰে ও আমা ও পালোহি আমাৰ এটো সময় দিয়া সময় দিয়া আমি ঘৰলৈ যাওঁ আমি ইয়াক লাষ্ট লগ পাইছোঁ চাগে ইটো ডিগবৈ যাবগৈ হয়নে ডিগবৈ যাওঁ লগ পাম তেতিয়াহ'লে লগ পাওঁ সেইটো ইটোপন আহিছে ইটোপন ক'ত ও এস্থেটিক পইচ দেখোন অঁ বে আমাক দেখাই নাই Five minutes later.